ইমান পাৰিলো দেখিছ এতিয়া আমি তেতেলিবোৰ খাব লাগিব আহা কোনে কোনে ভাল পোৱা কমেণ্টত জনাই যাবা দেই নে কি কোৱা হে ভাল লাগিছে পেলাল নেকি এতিয়া কিৰি বেগ আনিব লাগিছিলে ন ইয়াত জমা কৰিম নেকি এই আমাৰ তেতেলি ইয়াত জমা কৰিছো আৰু পাৰিম কেইটামান হয় তেতেলি গছত মানে পাৰি আছো বন্ধুসকল তেতেলি ন তেতেলি পাৰি আছো সেয়া আমি জমা কৰি আছো চাওক এই মস্ত ডাঙৰ ডাং সি হিলাব পাৰা নাই ডাংটো এই ডাংটো হিলাব পাৰা নাই বেচাৰাই হব না হব না নাই হা হব দে নাকি ডাংটো থব লাগিব ন তাক এয়া তেতেলি চব তেতেলি পৰি আছে এইবোৰ চব বাতলি আছে বৰ্তমান কিমান তেতেলি চব পকিছে এতিয়া খাই কেনে মজা লাগিব পকা পকা অলপ মিঠা মিঠা লাগে যিহেতু মানে কেঁচা থাকিলে নোৱাৰি নাখাব তাক ইমলি ইমলি হয় ইমলি ইমলি বন্ধুসকল ইমলি হয় চাওক পথাৰটো চাওক পথাৰটো চাওক আৰু আমি এতিয়া লৈ যাই আছো তেতলিবোৰ ঘৰত আৰু দাংটো থব লাগিব মানে দাংটো য'ত আছিল তাত থব লাগিব নহয় জানো মানে অকল মই ৰাখি দিওঁ মানে নোৱাৰি জানো না বহুত ভাৰী আছে বহুত ভাৰী আছে দাঙিব নোৱাৰি ধৰ ধৰ নেপালী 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 কয় যায় কয় যায়
So, বন্ধুসকল মই গৈ আছো বজাৰ আৰু এয়া আমাৰ গাঁৱতে বিয়া এখন আছে তো কালি আছে বিয়া তো আহিব লাগিব আৰু বিয়া খাব লাগিব ন তো মই গৈ আছো বজাৰ আপোনালোকক দেখাম আৰু বন্ধুসকল এয়া হল আমাৰ খৰবুক বজাৰ সো মই ইয়াতে মানে মাছ মাংস লবলৈ আহিছো আৰু কিবা কিবি সবজি লৈ যাম তো আপোনালোকক দেখাই দিছো বজাৰখন তো চাই দেখক Finally, more yeah, bonus is a Korea Hindu to all of my real estate in the ice for opera. Hey, I don't want So, when I call my guys, Horrible Grail Station, it's a button buzzer, barata pass. Aru moi, Pavilo, Ependez, all of Palla, Jason, Cross Category, Ependez, Shortcut Hoy, Arahikona is a train. মানে ব্ৰহ্মপুত্ৰৰ টাইম হৈছে বাৰু এখন ইটা নাহে বাৰু এখন মালগাড়ী আহি আছে তো চাইডক মই দেখাই আছো ইপিনে গৈ গৈ লাহে লাহে আৰু এইকেইদিন মানে ভিডিঅ' আৰু মানে ইয়াৰ আৰু আৰু বিয়াৰ ব্লগ এটা বনাম চ' চাবলৈ পাব বিয়াৰ মানে আমাৰ গাঁৱৰে হয় চ' মই দেখাই যাম তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যাব বুলি আশা কৰিলোঁ তো চাই থাকক সকলোকে না কি কোৱা বন্ধুসকল আৰু এখন হ'ল মানে এখন এখন মালৰ মানে এখন হেৰি ইয়াৰ ভিতৰত মানে গাড়ী আছে কাৰ এল্ট' কাৰ ইয়াৰ ভিতৰত আছে আৰু লৈ লৈ আনিছে চ' চাই থাকক আপোনালোকক দেখাই দিছোঁ এখন ট্রেন রুখি আছে এখন যাবল টাইম আছে এতিয়া আমি মানে অলপ মানে সেই ৰেল লাইন দি খোজকাঢ়ি গৈ আছোঁ মানে মানে আহোঁতে
bike ot ahilo eta ami rail line cross kai ja asu mane bhabilu aro ki tom tomar jabe ipende jao aro mane khuri phuri goisu naki he one apnar lok ko mane ipende aro loi ani dukhura khurai rail line thal lage desu aro yar view to bishi bhal lage but bhut bhal pange kina mai ipende aro bishi ba teri mahal ki radha ki I'm going to go to the house. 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 I'm going